নমস্কার, পুনৰ স্বাগতম জনাইছো আমাৰ অন্য এটা ভিডিঅ'লৈ। এই মুহূৰ্তত লৈ অহা হৈছে ৰাজ্যৰ প্ৰতিজন শিক্ষক শিক্ষয়িত্ৰীৰ বাবে এটা অত্যন্ত জৰুৰী খবৰ। শিক্ষা বিভাগৰ হঠকৰী সিদ্ধান্ত, পুনৰ হাহাকাৰ লাগিছে ৰাজ্যৰ শিক্ষক সমাজৰ মাজত। পাঠদান ব্যাহত, শৈক্ষিক দিনপঞ্জীত অন্তৰ্ভুক্ত নোহোৱা কামৰ উপৰ্যুপৰি নিৰ্দেশত ভাৰাক্ৰান্ত। ৰাজহুৱা শিক্ষা ধ্বংসৰ ষড়যন্ত্ৰ সমগ্ৰ শিক্ষাৰ। অতিষ্ঠ শিক্ষক সমাজৰ বিদ্ৰোহ ঘোষণা। শৈক্ষিক দিনপঞ্জীত সন্নিৱিষ্ট নকৰাকৈ শিক্ষা বিভাগে দিয়া নিৰ্দেশনাৰ ভৰত ভাৰাক্ৰান্ত হৈ ৰাজ্যৰ সকলো স্তৰৰ শিক্ষকে উত্তিষ্ঠ হৈ এক প্ৰকাৰৰ বিদ্ৰোহ ঘোষণা কৰিছে। শিক্ষা বিষয়া, কেন্দ্ৰ সমন্বয়ক আদিয়ে খোলা সকলো হোৱাটছএপ গ্ৰুপৰ পৰা 18 অক্টোবৰৰ দিনা পুৱা 9 বজাৰ পৰা 1 বজাৰ ভিতৰত ওলাই অহাৰ লগতে অহা 1 নৱেম্বৰৰ পৰা শৈক্ষিক দিনপঞ্জীত সন্নিৱিষ্ট নথকা তথা নতুনকৈ জাপি দিয়া নিৰ্দেশনা পালন নকৰাৰ সিদ্ধান্তত সদৌ অসম সন্মিলিত শিক্ষক মঞ্চৰ মুখ্য সম্পাদক উৎপল চক্ৰৱৰ্তীয়ে ঘোষণা কৰিছে। উল্লেখযোগ্য যে শিক্ষা বিভাগে তুগলকী শাসন চলাবলৈ গৈ 3খন জিলাৰ পূজা বন্ধ চলি থকা সময়তে ৰাজ্যৰ সকলো জিলাতে পিৰিয়ডিক এছেছমেণ্ট টেষ্ট পেট, নেচনেল এচিভমেণ্ট ছাৰ্ভে নাচ আদিৰ দৰে কাৰ্যসূচী তথা পৰীক্ষা অনুষ্ঠিত কৰিবলৈ শিক্ষা বিভাগ তথা সমগ্ৰ শিক্ষাই জাৰি কৰা নিৰ্দেশনাৰ পাছত শিক্ষক সমাজে দায়িত্বৰ ভৰত অতিষ্ঠ হৈ বিদ্ৰোহ ঘোষণা কৰিছে। অভ্যাসন মূল্যায়নৰ বহি যোগান দিব নোৱাৰা বিভাগটোৱে পুনৰ পৰীক্ষা প্ৰশ্ন আদিৰ যোগান নিদিয়াকৈ শিক্ষকৰ ব্যক্তিগত মোবাইলত তথা হোৱাটছএপ গ্ৰুপে গ্ৰুপে মেছেজ দি পেট নাচৰ পৰীক্ষা সম্পন্ন কৰাৰ বাবে কৌশল ৰচনা কৰা কাৰ্যৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে সদৌ অসম সন্মিলিত শিক্ষক মঞ্চ। সংবাদমেলৰ সন্মিলিত শিক্ষক মঞ্চৰ মুখ্য সম্পাদক উৎপল চক্ৰৱৰ্তীয়ে কয় যে বিগত দিনসমূহত ৰাজ্যৰ শিক্ষক সমাজৰ অতিৰিক্ত দায়িত্বৰ ভৰত ভিৰ দি বাট নোপোৱা হৈছে। একেদৰে শিক্ষাৰ্থীসকলকো গিনিপিগত পৰিণত কৰা হৈছে। পাঠ্যক্ৰমৰ পাঠদান ধোৱা চাঙত উঠিছে। শৈক্ষিক দিনপঞ্জীখনকো সমগ্ৰ শিক্ষা অৰ্থহীন কৰি তুলিছে। শিক্ষাদান গ্ৰহণ প্ৰক্ৰিয়াটো কোনো কাৰণতে মানসিক চাপৰ মাজত থাকি আগবাঢ়ি নিয়া বিষয় নহয়। অথচ সমগ্ৰ শিক্ষা অভিযানে সকলো স্তৰৰ শিক্ষক ছাত্ৰক মানসিকভাৱে হতাশাগ্ৰস্ত কৰি তুলিছে। শিক্ষাবৰ্ষৰ 6 মাহ পাৰ হোৱাৰ পাছতো সমগ্ৰ শিক্ষা সকলো মাধ্যমৰ শিক্ষাৰ্থীকে কিতাপ যোগান সম্পূৰ্ণ ধৰিব নোৱাৰা সমগ্ৰ শিক্ষাৰ বিষয়াসকলে দিনটোত 6-7খনকৈ অতিৰিক্ত কামৰ আদেশ প্ৰকাশ কৰি আহিছে। বিভাগীয়ভাৱে দিয়া টেবলেট ৰিচাৰ্জ কৰাৰ পৰা আচবাব মেৰামতি কৰালৈ সকলো কামতে কেৱল আন্তঃগাঁথনিৰ বাবে দিয়া নগণ্য সংখ্যক ধন ৰাশিকে দেখুৱাই কাম কৰাই যোৱাৰ পৰিকল্পনাত ব্যস্ত বিষয়াসকলে বিদ্যুৎ বিলত হোৱা 2% পৰ্যন্ত বৃদ্ধিৰ কথা দৃষ্টিগোচৰ কৰিলেও এৰাই চলে আৰু বৰ্ধিত বিলৰ সমস্যাৰ কথা শুনিব নিবিচাৰে। যোৱা আগষ্ট মাহৰ পৰা ক্ৰমে FLN প্ৰশিক্ষণ, অমৃত বৃক্ষ, বিদ্যাঞ্জলি উৎসৱ, শিক্ষা সপ্তাহ, ৰচনা আৰু শ্লোগান লিখা, শিক্ষণ শিকণ সামগ্ৰী দিৱস, ECCE প্ৰশিক্ষণ, সম্প্ৰীতি ভোজন, হৰ ঘৰ তিৰংগা, মহাকাশ দিৱস, স্বচ্ছতা পষেক আদি বিভিন্ন কাৰ্যসূচীৰ আদিৰ লগত সমিতিৰ 3দিনীয়া প্ৰশিক্ষণ, বীৰ গাথাৰ কাৰ্যসূচী, ইউডাইছৰ কাম, অট'মেটেড পাৰ্মানেণ্ট একাডেমিক একাউণ্ট ৰেজিষ্টাৰ কাম, কলা উৎসৱ, খেল মহাৰণ, নিযোগ মইনা আদি কাৰ্যসূচীৰ উপৰি শৈক্ষিক দিনপঞ্জী অনুসৰি থকা ভিন্ন কাম বিদ্যালয়সমূহে ৰূপায়ণ কৰিছে। সকলো কামৰেই হোৱাটছএপ মেছেজ দিয়া, ফটো দিয়া আদিৰ বাবে হোৱা জটিলবোৰৰ ওপৰঞ্চিক সকলো কামতে হোৱা ব্যয় আদিও এটা এৰাব নোৱাৰা সমস্যাৰূপে চিহ্নিত হৈছে। তদুপৰি সকলো কামতে ৰাতি নিৰ্দেশনা দি পুৱাই নিৰ্দেশনা কাৰ্যকৰী কৰিবলৈ উপৰ্যুপৰি হেঁচা প্ৰয়োগ কৰা কাৰ্যই ব্যৱস্থাটোৰ প্ৰতিয়েই সকলোৰে বিৰাগ জন্মাইছে। এদিনতে 1 ঘণ্টাতে শিক্ষকক কাম কৰিবলৈ আদেশ দিয়া সমগ্ৰ শিক্ষাৰ বিষয়াসকলে কিন্তু সময়মতে একো যোগান দিব পৰা নাই। পেটৰ পৰীক্ষা অনুষ্ঠিত কৰি লগে লগে ফলাফল সৰল এপত আপলোড কৰিবলৈ নিৰ্দেশনা ঠিকেই দিলে যদিও আজিলৈ এপটোকে দিব পৰা নাই। FLN প্ৰশিক্ষণৰ মডিউলখন দিয়া নাই, কাৰ্যপত্ৰ দিবলৈ সক্ষম হোৱা নাই। মধ্যাহ্ন ভোজনৰ বহী ধন ঘূৰাই নিলে যদিও ছেপ্টেম্বৰৰ মাহত হোৱা মধ্যাহ্ন ভোজনৰ ধন আজিও আদায় নিদিয়াৰ দৰে 101 অভিযোগ আছে। পাঠ্যক্ৰমৰ পাঠদান অবিহনে শিক্ষাৰ্থীয়ে শ্ৰেণী ভিত্তিক অৰ্হতা লাভ কৰিব নোৱাৰে, এই মূল বিষয়টোৰ প্ৰতিও ভূক্ষেপ নাই। মুঠতে সমগ্ৰ শিক্ষাৰ তৰফৰ পৰা ৰাজহুৱা শিক্ষাক ধ্বংস কৰাৰ বাটহে যেন প্ৰশস্ত কৰি দিছে।
ব্যক্তিগত মোবাইল ব্যৱহাৰ কৰিবলৈ নিদিয়ে বুলি বিভাগে আদালতত জনোৱাৰ পাছতো শিক্ষা বিভাগে দিয়া টেবলেটত হোৱাটছএপৰ ব্যৱস্থা কৰি দিয়া নাই। দিনে ৰাতিয়ে যেতিয়াই তেতিয়াই শিক্ষকৰ ব্যক্তিগত মোবাইল নম্বৰ সংযোগ কৰি খোলা হোৱাটছএপ গ্ৰুপত মেছেজ দি সকলো কাম সামৰি বিচৰা কাৰ্যক তীব্ৰ বিৰোধ জনাই ৰাজ্যৰ প্ৰাথমিকৰ পৰা উচ্চতৰ মাধ্যমিক পৰ্যায়লৈ সংগঠিত শিক্ষক সংঘ